নমস্কাৰ মোৰ ইউটিউব চেনেল এনএছ ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে মোৰ ভিডিঅ' আছে ভাল পাইছে। যিহেতু আজি লক্ষ্মী পূজা লগতে ধনতেৰছো, গতিকে সকলোকে মোৰ ফালৰ পৰা লক্ষ্মী পূজাৰ বহুত শুভকামনা জনালোঁ। আৰু লগতে এটা ৰেচিপিও লৈ আহিছোঁ, পিঠাৰ ৰেচিপি। আহকচোন মই কেনেদৰে বনাওঁ, আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। এই পিঠা ৰেচিপিটো খাবলৈ খুব সোৱাদ লগা হয় আৰু বনাবলৈতো খুব বেছিয়ে সহজ। তাৰ বাবে লৈছোঁ এয়া পিঠাগুড়ি, এয়া লৈছোঁ নাৰিকলখিনি এনেদৰে ৰুকি লৈছোঁ। এয়া লৈছোঁ বাটকেৰা দুটা। এফালে কুকাৰত পানী বহাই দিছোঁ, এয়া পানী গৰম হৈছেয়ে। লগতে ইয়াৰে যিটো চিটি আছে এইটো গুচাই দিম, যিহেতু পিঠাটো তাতেই বনাব লাগিব। এয়া পিঠাগুড়িখিনিত নিমখ দি লৈছোঁ, নাৰিকলখিনিও দিছোঁ ইয়াতে। এইখিনি এতিয়া ভালদৰে সানি ল'ব লাগিব। লগত চেনিও দিছোঁ, তেতিয়া এটা মিঠা মিঠা সোৱাদ আহিব। ইয়াত গুড়ো দিব পৰা যায়, কিন্তু যিহেতু গুড় নাছিল সেইবাবে চেনিয়ে দি দিছোঁ। এতিয়া এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম আৰু অলপকৈ পানী দিম। মানে ইয়াক ৰস থকাকৈ পানীখিনি দিলে হ'ল, বেছি পানী দিব নালাগে পনীয়া কৰি। এইখিনি অৱশ্যে মায়ে সানি দিছে, মই যিহেতু কেমেৰা কৰি আছোঁ, মায়ে ধুনীয়াকৈ সানি ৰেডি কৰি দিলে। এতিয়া পিঠাখিনি বনাবলৈ মই ইয়াতে পিঠাগুড়িখিনি দি দিম। এয়া হৈছে বাটকেৰা, যিহেতু এতিয়া বাটকেৰাৰ প্ৰয়োজন কমি গৈছে, সেয়েহে পিঠা বনাবৰ কাৰণে ইয়াক ৰাখি দিছোঁ। ইয়াত পিঠাগুড়িখিনি ধুনীয়াকৈ ইয়াত সোমাই দিছোঁ। বেছি ইয়াত হেঁচি দিব নালাগে, কাৰণ যদি বেছিকৈ হেঁচি দিয়া যায় পিঠাটো খাবলৈ টান হৈ পৰে। এয়া ইয়াৰে চিটিটো গুচাই দিছোঁ, যিহেতু পানী ধুনীয়াকৈ গৰম হৈ আছে, ভাপ ওলাই আছে। এইটো ইয়াত বহাই দিছোঁ। এতিয়া ইয়াত ঢাকনিখনো লগাই দিছোঁ, যাতে ভাপটো ওপৰলৈ ওলাই নাযায়। আৰু এটা পিঠা ৰেডি কৰি ল'ম, কাৰণ পিঠাটো খুব সোনকালে হয় বাবে ইয়াৰ যিটো ভাপ ওলাই ওপৰলৈ ওলাই যায়। এয়া পিঠাগুড়িখিনি চেম এনেদৰে দি দিছোঁ। ইয়াত প্লাষ্টিক বাবে কিছুমানে গোন্ধ ওলাব বুলি ভাবে, কিন্তু ইয়াৰ গোন্ধ একো নোলায়, ধুনীয়া লাগে খাই। ওপৰত নাৰিকলো লগাই দিছোঁ এইটোত ধুনীয়াকৈ। এনেকৈ নাৰিকল লগাই দিলে খাবলৈ সোৱাদ হয়। ধুনীয়াকৈ অকণমান লগাকৈ হেঁচি দিছোঁ, বেছি জোৰত হেঁচি দিব নালাগে। এয়া ৰেডি হৈ গ'ল। এইটো পিঠা প্ৰায় হৈ গৈছে, খুব কম সময়তে হয় পিঠাবিধ। এয়া চাওক কি ধুনীয়াকৈ একদম সিজি গৈছে, খুব কম সময়ত হয়। এতিয়া এইটো এনেদৰে ৰাখি দিম, আকৌ এইটো যিটো বনাই থৈছোঁ এইটো লগাই দিম তাতে। এয়া চাওক কি ধুনীয়াকৈ ওলাই আহিছে। ইয়াত কোনো ধৰণৰ তেল লগাইও দিব নালাগে, খুব ধুনীয়াকৈ ওলাই আহে। এইটো পিঠাও হৈ গ'ল। এয়া ধুনীয়াকৈ সিজি গৈছে একদম। লগতে আৰু এটা বহাই দিছোঁ এনেদৰে। ইয়াতো ঢাকনিখন লগাই দিছোঁ। এয়া চাওক ধুনীয়াকৈ ওলাই আহিছে। খুব সহজতে হয় আৰু বনাবলৈ ইমান বেছি সহজ ন। এয়া এনেদৰে এইটো পিঠাও হৈ গ'ল। এনেদৰে মই গোটেইকেইটা পিঠাই বনাই ল'লোঁ। গোটেইকেইটা যিহেতু দেখুওৱাটো ইমানো সম্ভৱ নহয়। এতিয়া কাঁহী এখনত সজাই দেখুৱাই দিছোঁ। বহুত ধুনীয়া হৈছে দেখিবলৈ। এয়া এটা আনি দেখুৱাই দিছোঁ, দেখিছেনে কি স্পঞ্জি হৈছে, একেবাৰে কেকৰ নিচিনাই হৈছে। ইয়াৰ এটাই কাৰণ যে যেতিয়া গুড়াখিনি দিয়া হয় ভিতৰত সোমাই, তেতিয়া হেঁচি দিব নালাগে। হেঁচি দিলে পিঠাটো টান হৈ পৰে আৰু খাবলৈ ইমানো ভাল নালাগে আৰু।
ভিডিঅ'টো চাই যদি ভাল লাগিলে তেনেহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে থকা বেল আইকনটো দবাই দিব যাতে মই দিয়াৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে আগতীয়াকৈ পায়। আজিলৈ বাই বাই।